বন্ধু বান্ধবী সকল, আমি মানে এতিয়া গাহৰি দানা আনিবলৈ গৈ আছো। গাহৰি এজনী জগিলে 8টা পোৱালি দিলে, কিন্তু গাহৰিক খোৱাবলৈ দানাই নাই। সেইকাৰণে আমি গৈ আছো গাহৰি দানা আনিবলৈ। দানা নাথাকিলেও মানে কোনো চিন্তা নাই, আমাৰ ঘৰৰ ওচৰতে এখন গাহৰি দানা বিকা দোকান আছে। যাওঁ বলক, তাৰপৰাই আমি গাহৰি দানা অলপমান লৈ আহোঁ। কালি মানে দেৱালী আছিল ন, দেৱালী বোম ফুটকা ফুটালো, তাৰপৰা আনিবলৈ আহি গ'ল ব্ৰইলাৰ 40 ছয়লা ধৰি কৰি দি থাকোঁতে গাহৰি এজনী দেখিলোঁ অলপ খচমচ খচমচ কৰি আছে। তাৰপৰা খেৰ চেৰ একো নাই, ৰাতি 12টা বাজি গ'ল। তো মাইকী মানুহ আৰু মই দুইটাই মিলি পেলানি কি কৰিলোঁ, এই ফাৰ্মৰ ওপৰতে ধান খেৰ অলপ দি থৈছিলোঁ, তাকে আনি পেলানি গাহৰিজনীক দিলোঁ। তাৰপৰা এনেকুৱা পাগৰ লাগিলে নহয়, ৰাতিপুৱা শুই উঠি চাইছোঁ গাহৰি পোৱালি দি আছে নহয় নিজে নিজে। একো অঘটন নঘটিলে বৰ ধুনীয়া ধুনীয়া পোৱালি দিলে, ডাঙৰ ডাঙৰ, কিন্তু কি হ'ব গোটেইকেইটা মতা। ভিডিঅ'টো দেখুৱাম বাৰু আগলৈকে, আপোনালোকে চাই থাকক। আহি আহি আমি দোকানখন পালোহি। এয়া দোকানীয়ে দোকানৰ তলা খুলিছে। দেখিবলৈ পাব দাঁত কাটিলোঁ কেনেকে আৰু নাড়ী বান্ধিলোঁ, সেইটো আপোনালোকে ভিডিঅ'টো যদি চাই সম্পূৰ্ণকৈ তেতিয়া দেখিবলৈ পাব। মতীয়া কৰি থাকিলে নহ'ব, ভোক লাগি গৈছে, কিবা এটা খাই ল'ব লাগিব, তেতিয়াহে মতীয়া কৰিব পাৰিম। বৰ্তমান ৰাতি 1:30 বাজিছে আৰু 1:30 বজাত মই চাবলৈ আহিছোঁ গাহৰিজনী আজি জগিব। মানে এতিয়া খেৰ নাই, 12টা বজাত ক'ত পাব খেৰ, বিচাৰি ক'ত যাব, কি কৰিলোঁ। ওপৰতে থকা ছালখনত থকা খেৰবোৰকে টানি আজৰি এনেকৈ মাইকী মানুহে মোৰ দি দিছে। আৰু অলপ দেৰি ৰখিলোঁ, 2টামান বাজিলে, তাই জগা নাই, উঠিছে বহিছে। মই বোলো ভাগৰ লাগিছে, দিনতো অকণমান কাম কৰিছিলোঁ, শুবলৈ আহিলোঁ। শোৱাৰ পিছত দেখিলোঁ ৰাতিপুৱা উঠি গৈ পেলানি পোৱালি নিজে নিজে জগি আছে। ইমান টোপনি ধৰিলে ৰাতি একো গমেই নাপালোঁ। ৰাতিপুৱা আহি আৰু নেল কাটাৰ এটা, গুলি সূতা এটা, ব্লেড এখন আৰু এইটো হিমেক্স এটা লৈ পেলানি মই বোলো নাইকিডাল কাটি দিওঁ আৰু দাঁতকেইটা কাটি দিওঁ, নহ'লে ইহঁতি বৰ কাজিয়া লাগেতো, কাজিয়া লাগিলে ঘাঁ লাগি যায়। এইখিনি আকৌ মোৰ আগতে আছিলে হালধি ছাই আৰু কপুৰ মিলাই পেলানি থৈ দিছিলোঁ, এইখিনি বোলো কামত খটাই দিওঁ। পিছফালৰ অংশটোত লগাই দিছোঁ, তেতিয়া মানে মাখি নাহে, সেইকাৰণে লগাইছোঁ। তো এই সুৰংগটো হ'ল, সুৰংগ নহয়, এইটোত মানে মই পোৱালি থ'ম। ইয়াত এটা লাইট জ্বলাই থৈছোঁ, এইটো কিপিং ৰুম। তো ইয়াত ধান খেৰ অলপ দি দিম, তাৰপৰা দেখিব, অলপ পিছত দেখুৱাম কেনেকৈ মই পোৱালি ভৰাই থৈছোঁ। এতিয়া আহক আমি প্ৰথমতে নাই কাটি লওঁ। নাইকেইডাল বহুত দীঘল দীঘল হৈছে, প্ৰথমতে এনেকৈ দৰি লৈ বৰ সূতাডালে নাইটো 1 ইঞ্চি আঁতৰত কাটিব লাগে। তাৰপিছত বান্ধি লৈ আৰু ব্লেডখনে কাটি দিব, তাৰপিছত পোৱালি দাঁতকেইটা কাটি দিওঁ। দাঁতকেইটা কেনেকৈ কাটিলোঁ, এই মুখত আঙুলিটো ভৰাই এনেকৈ ওপৰলৈ ধৰি লৈছোঁ, ধৰি লৈ এ দেখিছে নহয় এনেকৈ ধৰি পেলানি এই দাঁতৰ 2/3 কাটি দিছোঁ, 1 অংশ থাকিবলৈ দিছোঁ। দাঁতৰ পৰা অলপ অলপ তেজ ওলাইছে যদিও চিন্তাৰ কোনো কাৰণ নাই। এই দানাকেইটা আনিলোঁহে কিন্তু এতিয়ালৈকে দিয়া নাই। আনকালে সদায় ভাত এগাল বনাওঁ আৰু দানাসোপা মিলাই পেলানি দিওঁগৈ, আজি কিন্তু এই শুকান দানাকে দিব লাগিব। 8 কেজি 500, 8 কেজি 500 2টা লৈছোঁ,
17 কেজি হ'ব। এই 17 কেজিত একো পেট নভৰে, কিন্তু দানা দিছোঁ আৰু জলপানৰ নিচিনাকৈ। এইখিনি কেৰাহীটোত বনাই থৈছোঁ দানা। আপোনালোকে বাৰু কেনেকুৱা দানা খুৱায় মোক ক'বচোন কমেণ্ট বক্সত। ড্ৰাই ফিড খোৱালে দেখোন খৰচ বহুতেই বাঢ়ি যায়। মোৰ নিচিনাকৈ বাৰু কোনে কোনে এনেকৈ ভাত আৰু দানা মিক্স কৰি খুৱায় ক'বচোন দেই কমেণ্টত। আজি যিজনী গাহৰি জগিলে তাই কেইটামান দানা আজি কম খাব, কাইলৈও কেইটামান কম খাব। পৰহিলৈৰ পৰা দানাটো আৰু লাহে লাহে বঢ়াই যাব লাগিব, কাৰণ পোৱালিবোৰে ডাঙৰ হ'ব আৰু গাখীৰ বেছি বেছি খাবতো, সেইকাৰণে মানে। কালি জগা গাহৰিজনীক মানে অকণমান হিমিক্স লগাই দিব লাগিব পিছফালৰ অংশটোত। নেগুডালত লগাই দিলে চবতে পাই যায়, কিন্তু চবতে লগাই দিছোঁ ধুনীয়াকৈ। সদায় লগাব লাগে, মানে কমচে কম 4-5 দিন, নহ'লে মাখিয়ে ফটককৈ বেয়া কৰি দিব। এইখিনি আছিলে 40 দিনৰ পোৱালি। এটা যুক্তি চাওঁচোন বাৰু কেই কেজি হৈছে। 40 দিনত হ'ব লাগে 10-12 কেজি, আৰু 10-12 কেজি হ'লে আমি পোৱালিখিনি উলিয়াই দিওঁ। তো কেই কেজি হ'ল চাওঁ চাওঁ চাওঁ, এইফালে হৈ গ'ল 10 কেজি। আৰু 5 দিন ৰাখিম, 45 দিন হ'লে 12 কেজি হ'ব এইখিনি পোৱালি, আৰু উলিয়াই দিম। বিচাৰি বিচাৰি তাই চপোৱা পালোঁ। এতিয়া কি কৰিম? এই ফুটাটো দেখিছে, দুফালে দুটা ফুটা আছে, এইফালে সোমাই এইফালে পোৱালিকেইটা ওলাই গুচি যাব। সেইকাৰণে এই ফুটাটো বন্ধ কৰি দিম। এই ফুটাটোতে এই বিখ্যাত পোৱালি আঠটা সোমোৱাই থ'ম, আৰু এই সোমোৱাই থ'ম নহয়, এটি ওলোৱা সোমোৱা কৰিয়ে থাকিব। প্ৰথমবাৰ আমি সোমোৱাই দিম ধান খেৰ অলপ দি। ধান খেৰ কম হৈছে, আৰু দিব লাগিছিলে। ধান খেৰ নাই এতিয়া, ক'তনো পাব ৰাতিখন। আপোনালোকৰ ইয়াত হেৰি জালিয়াতি চলি আছে বুলি কোৱা হৈছে, সেইটো কাৰণে পোৱা যায়। এইজনে সেইজন ব্যক্তি যিজনে মানে কালি বম ফটকা ফুটালা নাই।